কিছুমান বিশ্বাসী ঘৰত এনেই বহি থাকিলেও উপাসনালৈ নাহে, বিশেষকৈ ৰবিবাৰে, বিশেষকৈ দেওবাৰে। দেওবাৰ দিন পবিত্ৰ দিন। এই পবিত্ৰ দিনত বহুতেই গীৰ্জা উপাসনাবোৰত নাহে, ঘৰতে এনে বহি টিভি চাই বা কিবা কাম কৰি অতিবাহিত কৰে। কিয় তেনেকুৱা কৰে, কিয় ঈশ্বৰৰ প্ৰতি তেওঁলোকৰ মন নবহে, কিয় ঈশ্বৰৰ বাক্য তেওঁলোকে শুনিবলৈ এলাহ কৰে, কিয়? ইয়াৰ বহুতো কাৰণ আছে। দুৰ্বলতা হোৱাৰ বহু কাৰণ থাকিব পাৰে, তাৰ কিছুমান কাৰণ ইয়াত উল্লেখ কৰা হৈছে। প্ৰথম কথা, খ্ৰীষ্টই তেওঁলোকৰ বাবে কি কৰিব পাৰে সেই বিষয়ে তেওঁলোকৰ ভুল আশা আছে, গতিকতে অসুবিধা আহিলেই তেওঁলোকে আঁতৰি যায়। চাওক, বহু বিশ্বাসীয়ে বহু আশা লৈ খ্ৰীষ্টত আহে। কিছুমানে ভাবে মই বেমাৰৰ পৰা সুস্থতা পাম, মই বেমাৰৰ পৰা আৰোগ্য পাম, গতিকে মই খ্ৰীষ্টত যাওঁ। বহুতেই ভাবিব পাৰে মই খ্ৰীষ্টত গ'লে মই ধন সম্পত্তি পাম, মই আৰ্থিকভাৱে মোৰ উন্নতি হ'ব। বহুতেই ভাবিব পাৰে মই ছাকচেছ পাম, মই সফলতা পাম, মই চাকৰি পাম, মই খ্ৰীষ্টত গ'লে মই এনেকুৱা হ'ব, তেনেকুৱা হ'ব। তো বিভিন্ন ধৰণৰ আশা থাকিব পাৰে, আৰু সেই আশা নিজ স্বাৰ্থ পূৰণৰ বাবেও হ'ব পাৰে, নিজ স্বাৰ্থ পূৰণৰ বাবে হ'ব পাৰে। আৰু এই ভুল ধাৰণাই আমাক কেতিয়াবা নিৰাশা কৰিব পাৰে। আৰু যেতিয়া আমি নিৰাশা হৈ পৰোঁ, বা বিশ্বাসীগৰাকীয়ে যেতিয়া নিৰাশা হয়, তেতিয়া তেওঁ হতাশগ্ৰস্তত ভোগে, আৰু হতাশগ্ৰস্তত যেতিয়া ভুগিব, যেতিয়া ব্যাকুলতাত ভুগিব, তেতিয়া তেওঁ খ্ৰীষ্টৰ পৰা লাহে লাহে অলপ আঁতৰ হ'ব ধৰে, আৰু গীৰ্জাপথনত আহিবলৈ তেওঁ ইমান এটা সন্মত নহয়, তেওঁ বেয়া পায়। কাৰণ তেওঁৰ আশাটো আছিলে মই বেমাৰৰ পৰা মই সুস্থ পালে মই প্ৰভুত মই সম্পূৰ্ণৰূপে মই শুদাই দিম। কিন্তু সেয়া আমাৰ আশা হ'ব নালাগে। আমাৰ আশা কেৱল হ'ব লাগে যে প্ৰভু যীশুখ্ৰীষ্ট এই পৃথিৱীত কিয় আহিল, কিয় মৰিল আৰু কিয় পুনৰ জীৱিত হ'ল, এই বিষয়বস্তুটো বুজাৰহে আমাৰ উদ্দেশ্য হ'ব লাগে। কিন্তু আমি আমাৰ সুস্থতাৰ কাৰণে, আমাৰ আৰোগ্যৰ কাৰণে, বা ধন সম্পত্তিৰ কাৰণে, চাকৰিৰ কাৰণে, গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড ইত্যাদিৰ কাৰণেহে আমি আহোঁ, যাৰ ফলস্বৰূপে আমি নিৰাশাত আমি ভুগিব পাৰোঁ। আৰু দ্বিতীয় নম্বৰটো হৈছে ভুল শিক্ষাৰ বাবে। চাওক, কিছুমান চাৰ্চবিলাকত বিশ্বাসীবিলাকৰ সংখ্যা একেবাৰে ভৰ্তি ভৰ্তি, একদম খালী নাই ছিট, কিন্তু কিছুমান চাৰ্চত একেবাৰে নগণ্য, কিন্তু বহুত বিশ্বাসী আছে কিন্তু নাযায়। কিয় নাযায়? হয়তো সেই চাৰ্চৰ পাষ্টৰজন বহুত কঠিন বা বহুত একদম মানে যিটো হাৰ্ডি শিক্ষা, একদম টান ষ্ট্ৰং শিক্ষা সেইটো দি আছে, যাৰ ফলস্বৰূপে বিশ্বাসীবিলাকে বুজি পোৱা নাই। আৰু য'ত বেছি বিশ্বাসীবিলাকে এটেণ্ড কৰিছে, হয়তো তাত মিৰাকল চলি আছে আৰু তাত বহু কথা আনবিব্লিকেল হয়তো হ'ব পাৰে, তেনেকুৱাও হ'ব পাৰে। এইটো মই নকওঁ বাৰু, কিন্তু আমি দেখিবলৈ পাইছোঁ তেনেকুৱা। এতিয়া আমি চাব লাগিব, ভুল শিক্ষাৰ পৰা আমি আঁতৰি আহিব লাগিব, আৰু যিটো আমাৰ শিক্ষাৰ প্ৰয়োজনীয়তা আছে, সেই প্ৰয়োজনীয়তাখিনি আমি বিশ্বাসীক আমি দেখুৱাই দিব লাগিব, আৰু বিশ্বাসীও বুজিবলৈ চেষ্টা কৰিব লাগিব, তেতিয়াহে এটা মণ্ডলী সুন্দৰকৈ পৰিচালিত হ'ব পাৰে। কিন্তু বিশ্বাসীজনেই যদি ভাবে মই নাযাওঁ, তই কি কৰিবি, আৰু পাষ্টৰজনেও যদি ভাবে তই আহিলে আহিবি, নাহিলে নাই, তই আহিলেও মই সেইটো শিকাই দিম, তই নাহিলেও মই সেইটো শিক্ষাই দিম, তো তেনেকুৱা নচলিব। আৰু তিন নম্বৰটো হৈছে তেওঁলোকৰ এটা কঠিন হৃদয় আছে, যি পৃথিৱীৰ যত্ন আৰু মূল্যবোধৰ দ্বাৰা বিচলিত, আৰু খ্ৰীষ্টৰ প্ৰতি দায়বদ্ধ ভক্তিৰ কোনো স্থান নাই, তেওঁ হয়তো নামধাৰী খ্ৰীষ্টান, নহয়তো তেওঁ জন্মগত খ্ৰীষ্টিয়ান, নহয়তো তেওঁ নৰকৰ ভয়তহে খ্ৰীষ্টিয়ান হৈছে, কিন্তু তেওঁৰ হৃদয়ত ভক্তিৰ কোনো স্থান নাই। আৰু সেইবাবে মই বাৰে বাৰে কৈ আছোঁ যে মণ্ডলীবিলাকত যদি 2 ঘণ্টা গীৰ্জা হয়, 1 ঘণ্টা স্তুতি প্ৰশংসাত আমি ৰাখিব লাগে, আৰু 1 ঘণ্টা ঈশ্বৰৰ বাক্য আমি ৰাখিব লাগে। কিন্তু মণ্ডলীত 2 ঘণ্টা জানো হয়, 2 ঘণ্টা নহয়, প্ৰায় মণ্ডলীবিলাকত 4 ঘণ্টা, 5 ঘণ্টা, 6 ঘণ্টা কাৰ্যসূচী থাকে। কিন্তু এই 2 ঘণ্টা স্তুতি প্ৰশংসা আৰু 1 ঘণ্টা ঈশ্বৰৰ বাক্য দিছেনে? এই 2 ঘণ্টাৰ যিটো নিয়ম, এইটোকে আমি ফলো কৰিব পৰা নাই, যাৰ ফলস্বৰূপে বিশ্বাসীজনে হস্পিটেলত গৈছে কিন্তু হস্পিটেলত মেডিচিন নাই। তেতিয়াহ'লে সেই বিশ্বাসীজনে সেই হস্পিটেলত যাব কিয়? আৰু হস্পিটেল কেতিয়াও বন্ধ নহয়, কোনোবাই দম দিলে বুলিয়েই সেই হস্পিটেলৰ যিটো ৰুল এণ্ড ৰেগুলেশ্যন আছে সেইটো চেঞ্জ হৈ যাব, তেনেকুৱা নহয়। গতিকে চাৰ্চৰ কেতিয়াও ৰুল এণ্ড ৰেগুলেশ্যন আমি চেঞ্জ কৰিব নালাগে। 4 নম্বৰটো হৈছে তেওঁলোকৰ বিশ্বাসৰ অভাৱ, বিশ্বাসত দুৰ্বল,
যিটো শুনা আৰু খ্ৰীষ্টৰ বাক্যৰ শুনাৰ দ্বাৰা হে আহে। তেওঁলোকে বিশ্বাস নকৰে যে ঈশ্বৰৰ বাক্য শক্তিশালী, জীৱন্ত আৰু তেওঁলোকৰ জীৱনক ৰূপান্তৰিত কৰিবলৈ সক্ষম। পাঁচ নম্বৰটো, প্ৰভুৰ বাক্য শুনিবলৈ শাৰীৰিক, মানসিক আৰু আত্মিকভাৱে প্ৰস্তুত নহয়। তেওঁলোকে মুকলি আৰু নম্ৰ হৃদয়েৰে প্ৰাৰ্থনা, ধ্যান বা শাস্ত্ৰ অধ্যয়ন নকৰে। ছয় নম্বৰটো, তেওঁলোক বাক্য পালনকৰ্তা নহয়, কেৱল নিজকে মূলোৱা শ্ৰোতাহে। তেওঁলোকে শিকি অহাখিনি কামত প্ৰয়োগ নকৰে আৰু পাহৰি যায় যে তেওঁলোকে কেনেকুৱা মানুহ। আৰু বহু সম্ভাৱ্য কাৰণ আছে, বহুতো কাৰণ আছে, এই ভিডিঅ'ত উল্লেখ কৰিলে বহু দীঘল হ'ব। এতিয়া কথা হ'ল, ঈশ্বৰৰ বাক্য শুনিলে যিটো বিৰক্তি অনুভৱ হয়, যিটো এলাহ লাগে, যিটো আমনি লাগে, এই দুৰ্বলতা আমি কেনেকৈ দূৰ কৰিম? কেইটামান পইণ্ট মই আগবঢ়াইছোঁ, এই পইণ্টসমূহ আপোনালোকে ফ'ল' কৰিব পাৰে। হাতৰ ওচৰত যি আছে তাকেই কৰক, অৰ্থাৎ নিষ্ক্ৰিয় আৰু উদাসীন হোৱাৰ পৰিৱৰ্তে আমি ঈশ্বৰৰ পদদন্ত, দায়িত্ব আৰু সুযোগ পালনত সক্ৰিয় আৰু অধ্য ব্যৱসায়ী হ'ব পাৰোঁ। আমি আমাৰ সময়, প্ৰতিভা আৰু সম্পদ ব্যৱহাৰ কৰি আনন্দ আৰু কৃতজ্ঞতাৰে ঈশ্বৰ আৰু আনৰ সেৱা কৰিব পাৰোঁ। দুই নম্বৰটো হৈছে বিশ্বাস সম্পৰ্কে আমাৰ প্ৰশ্নৰ তালিকা বনোৱা। তলৰ জ্ঞানেৰে সন্তুষ্ট হোৱাৰ পৰিৱৰ্তে আমি ঈশ্বৰৰ বাক্যৰ পৰা গভীৰ বুজাবুজি আৰু জ্ঞান বিচাৰিব পাৰোঁ। আমি ঈশ্বৰক তেওঁৰ সত্য আৰু অনুগ্ৰহৰ ৰহস্য আৰু ধন আমাক প্ৰকাশ কৰিবলৈ অনুৰোধ কৰিব পাৰোঁ। আৰু তিনি নম্বৰটো হৈছে প্ৰাৰ্থনা কৰিবলৈ শিকা। যদিও ইয়াক বিৰক্তিকৰ যেন লাগে, নিজৰ অনুভৱ আৰু চিন্তাৰ ওপৰত নিৰ্ভৰ কৰাৰ পৰিৱৰ্তে আমি আমাৰ জীৱনত ঈশ্বৰৰ উপস্থিতি আৰু শক্তিৰ ওপৰত নিৰ্ভৰ কৰিব পাৰোঁ। আমি তেওঁৰ সৈতে নিয়মিতভাৱে আৰু আন্তৰিকতাৰে যোগাযোগ কৰিব পাৰোঁ, আমাৰ প্ৰশংসা, স্বীকাৰোক্তি, অনুৰোধ আৰু ধন্যবাদ প্ৰকাশ কৰিব পাৰোঁ। চতুৰ্থতে, নিজৰ বাবে একো নিবিচাৰি আনৰ ওচৰলৈ হাত আগবঢ়াই আমাৰ বুদবুধৰ পৰা ওলাই আহিব লাগিব। আত্মকেন্দ্ৰিক আৰু বিচ্ছিন্ন হোৱাৰ পৰিৱৰ্তে আমি আনমুখী আৰু সংযুক্ত হ'ব পাৰোঁ। আমি ঈশ্বৰৰ প্ৰেম আৰু শুভবাৰ্তা তেওঁক চিনি নোপোৱাসকলৰ লগত ভাগ বতৰা কৰিব পাৰোঁ, আৰু যিসকলক চিনি পায় তেওঁলোকক উৎসাহিত আৰু গঢ়ি তুলিব আমি পাৰোঁ। আৰু পঞ্চমতে আমি কৰিব পাৰোঁ বাইবেলৰ প্ৰাৰ্থনা। আমি প্ৰাৰ্থনা কৰিব লাগিব, নিজৰ বাক্য আৰু ধাৰণা ব্যৱহাৰ কৰাৰ পৰিৱৰ্তে আমি প্ৰাৰ্থনাত ঈশ্বৰৰ বাক্য আৰু প্ৰতিজ্ঞাৰ ব্যৱহাৰ কৰিব পাৰোঁ। আমি আমাৰ পৰিস্থিতিৰ সৈতে অনুৰণিত গীত বা এটা অংশ বিচাৰি উলিয়াব পাৰোঁ আৰু ইয়াক ঈশ্বৰৰ ওচৰত উভতাই প্ৰাৰ্থনা কৰিব পাৰোঁ। ইয়াক ব্যক্তিগত কৰি আমাৰ জীৱনত আমি প্ৰয়োগ কৰিব পাৰোঁ, আৰু এনেদৰে কৰিলেহে আমাৰ যিটো পাৰ্চনেলিটি, আমাৰ যিটো ব্যক্তিগত জীৱন, সেই ব্যক্তিত্বটো বহুত মজবুত হ'ব। আৰু যিমান মজবুত হ'ব আপুনি সিমানেই পৰিপক্ক খ্ৰীষ্টান হৈ গৈ থাকিব, আপুনি সিমানেই বাইবেলৰ গোটেই সাৰমৰ্মখিনি বুজি পাব। এই আত্মিক অলসতাৰ বিষয়ে আৰু বহুতো দিশ আছে, এই বিষয়ে মই মোৰ কিতাপ আত্মিক জীৱনৰ সাৰমৰ্ম এই পুস্তকত আত্মিক অলসতা নামৰ এটা চেপ্টাৰ দিয়া হৈছে।